কথা চাওক, আজিকালি মানুহ অলপ চলপ তেওঁলোকে ক'ৰবাৰ পৰা আনিব, কিন্তু সেই মানুহে ভোট দিবৰ দিনা কিন্তু যেতিয়া ভোট হ'ব সেইদিনা কিন্তু পদুম ফুলতে ভোট মাৰিব। গাঁও বিধানসভা সমষ্টিত ৰেচন কাৰ্ড বিতৰণৰ কাৰ্যসূচীত আমি উপস্থিত থাকোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত গৰীব কল্যাণৰ বাবে যিসমূহ শক্তিশালী পদক্ষেপ গ্ৰহণ কৰিছে তাৰ ভিতৰত অন্যতম হৈছে ৰেচন কাৰ্ড বিতৰণ। এই ৰেচন কাৰ্ড বিতৰণৰ জৰিয়তে আমি খাদ্য সুৰক্ষা আইনৰ অধীনত প্ৰতিজন পৰিয়ালক, প্ৰতিঘৰ পৰিয়ালক আমি 5 কেজিকৈ চাউল ব্যক্তিৰ বিপৰীতে দিয়াৰ ব্যৱস্থা আছে। আৰু যিটো আমাৰ অন্ত্যোদয়া অন্ন যোজনা, সেই আঁচনিত আমাৰ 35 কেজি চাউল প্ৰতি দিয়াৰ, এইবাৰ আমি সৰ্বোচ্চ পৰিয়ালে এই সুবিধা পৰিয়াল এই সুবিধাত আমি অন্তৰ্ভুক্ত আমি চেষ্টা কৰিছোঁ। আৰু আজি ইয়াতে ভেৰগাঁও নৱগঠিত সমষ্টিত প্ৰায় 7,289গৰাকী পৰিয়ালে আজি এই ৰেচন কাৰ্ডৰ সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে। এয়া আচলতে দুখীয়া ৰাইজৰ প্ৰতি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বা আমাৰ চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰ বা BTC চৰকাৰ প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত আমাৰ যিটো দায়বদ্ধতা, আৰু দুখীয়াসকলক আমি যিসকল BPL বিলো পভাৰ্টি লাইনত আছে, দৰিদ্ৰ সীমাৰেখাৰ তলত আছে, সেইসকল লোকক কেনেকৈ আমি দৰিদ্ৰ সীমাৰেখাৰ ওপৰলৈ আমি লৈ যাব পাৰোঁ, উত্তৰণ ঘটাব পাৰোঁ। আৰু আপোনালোকে জানি শুনি বা ৰাইজক জনাবলৈ পাই আমি আনন্দিত হৈছোঁ, যোৱা 5টা বছৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতবৰ্ষত 13.5 কোটি BPL যি জনসংখ্যা আছিল, দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোক আছিল, সেইসকলক আমি APL এবো পভাৰ্টি লাইন দৰিদ্ৰ সীমাৰেখাৰ ওপৰলৈ লৈ যাবলৈ সক্ষম হৈছোঁ। এইটো এটা ডাঙৰ উপলব্ধি। আৰু এনেধৰণে আমি BTCত আমি ভেৰগাঁও সমষ্টি হওক, নৱগঠিত টংলা সমষ্টিয়ে হওক, ওদালগুৰিয়ে হওক বা আমাৰ মাজবাট সমষ্টিয়ে হওক, সমগ্ৰ ওদালগুৰি জিলাৰ 4টা সমষ্টিত প্ৰায় আমাৰ মোটামুটি প্ৰায় 40,000তকৈ অধিক নতুন আমাৰ পৰিয়ালক এই সুবিধাৰ লগত আমি সংলগ্ন বা অন্তৰ্ভুক্তিকৰণৰ ব্যৱস্থা কৰিছোঁ। গতিকে ওদালগুৰি জিলাতো প্ৰায় 90% ওচৰা ওচৰি লোক এই সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে। যোনে ইমান অন্যায় কৰি থৈ গৈছে অসমখনক, পূৰ্বাঞ্চলখনক, মানে অবৈধ বাংলাদেশী চৰণীয়া পথাৰ কৰি গ'ল, সন্দেহযুক্ত লোকক ভোটাৰ লিষ্টত নাম সোমাই থৈ গ'ল, তেওঁলোকক ৰেচন কাৰ্ড দিলে, আজি যিটো ৰেচন কাৰ্ড আমি খিলঞ্জীয়া মানুহক দিছোঁ, আজিৰ পৰা 20-25 বছৰ আগৰ পৰা, 30 বছৰ আগৰ পৰা লাখ লাখ সন্দেহযুক্ত মানুহক ৰেচন কাৰ্ড দি তেওঁলোকক স্থায়ী নাগৰিকলৈ ৰূপান্তৰ কৰাৰ যিটো মহাপাপ, যি অন্যায় তেওঁলোকে কৰিছে, মই ভাবোঁ তেওঁলোকে ন্যায় যাত্ৰাৰ সলনি প্ৰায়চিত্ত যাত্ৰাহে কৰিব লাগিছিল। কাৰণ অসমখনক যিধৰণে তেওঁলোকে মানে শোষণ কৰিছে, বঞ্চনা কৰিছে, অন্যায় কৰিছে, অসম আন্দোলন হৈ গৈছিল, 860গৰাকী শ্বহীদ হৈছিল, কংগ্ৰেছ শাসকে গুলিয়াই মাৰিছিল অসমৰ তেজাল ডেকা যুৱক যুৱতীক, সেই অসম আন্দোলনৰ পৰিণতিত অসম চুক্তি হৈছিল 85 চনত, সেই চুক্তিখনৰো এটা দফা ৰূপায়ণ তেওঁলোকৰ দিনত নহ'ল। আৰু তেওঁলোকে আনকি 860জন শ্বহীদক স্বীকৃতিয়ে নিদিলে অসম আন্দোলনক, আনকি অসম আন্দোলনক মহিমূৰ কৰাৰ কাৰণে তেওঁলোকে সম্পূৰ্ণ তেওঁলোকৰ 6 বছৰীয়া কাৰ্যকালত চেষ্টা কৰিলে। গতিকে কংগ্ৰেছে কেতিয়াও অসমক, উত্তৰ পূৰ্বাঞ্চলক ন্যায় দিয়া নাই। 62 চনৰ ৰেডিঅ' যোগে সেই যে বাণী সম্প্ৰচাৰিত হৈছিল, চিন মাই হাৰ্ট গোজ টু দি পিপল অফ নৰ্থ, অৰ্থাৎ আশা এৰিছিল হাতৰ ওলাই গ'ল বুলি তেওঁ যিটো বক্তব্য দিছিল, গতিকে কংগ্ৰেছে সদায় উত্তৰ পূৰ্বাঞ্চলক সদায় আঁতৰত ৰাখিছে তেওঁৰ হৃদয়, আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হৃদয়ত ৰাখিছে। 60 বছৰ অসম উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰিছে, প্ৰতিদিনে 3-4জন কেন্দ্ৰীয় মন্ত্ৰী আহি ইয়াত যিমান কেন্দ্ৰীয় চৰকাৰৰ আঁচনি, ৰাজ্য চৰকাৰৰ আঁচনি ৰূপায়ণ হৈছে তাৰ মানে ৰিভিউ লৈছে, তাৰ পৰ্যবেক্ষণ কৰিছে, সেইবিলাক কাম ততাতৈয়াকৈ আগবঢ়াই লৈ যোৱাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে। গতিকে কংগ্ৰেছৰ দিনৰ শোষণ, ভাৰতীয় জনতা পাৰ্টী নৰেন্দ্ৰ মোদী, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত সুশাসন, এফালে শোষণ আছিলে, আনফালে সুশাসন, গুড গভৰ্ণেন্স। গতিকে গুড গভৰ্ণেন্স আমি দিছোঁ, গতিকে অসমৰ ৰাইজে গোটেই কথাখিনি জানেই, তথাপিও তেওঁলোকে একবাৰ আমাৰ চকুত ধূলি ছটিয়াবৰ কাৰণে আহিছে, কিন্তু আমাৰ মানুহে চশমাও লগাব নালাগে, আমাৰ মানুহক ধূলিৰ পৰা বাচিবৰ কাৰণে আমাৰ মানুহৰ চকু খোলা আছে, মনত আছে, যোৱা 60 বছৰত 65 বছৰত কংগ্ৰেছে অসমৰ কিমান অন্যায় কৰিলে,
অসমক কিমান প্ৰবঞ্চনা কৰিলে, প্ৰাপ্যৰ পৰা কি ধৰণে বঞ্চিত কৰিলে, এই গোটেই কথাবিলাক আমাৰ মনত আছে। গতিকে এই ন্যায় যাত্ৰা এইটো মানে আমাৰ যিটো ঘৰিয়ালৰ চকু পানী বুলি কৈছোঁ, ক্ৰকোডাইল ষ্টিয়াৰ, আৰু আনহাতে যিটো আমি কওঁ যে হাতী দাঁতৰ নিচিনা, হাতীৰ খোৱা দাঁতটো ভিতৰত থাকে আমি দেখা নাপাওঁ আৰু দেখুওৱা দাঁত দুটা বাহিৰত ওলাই থাকে, সেই দুটাহে দেখা পায়। গতিকে ন্যায় যাত্ৰাটো হাতী দাঁতৰ লেখীয়া এটা যাত্ৰা, অসম ইয়াৰ পৰা কোনো ধৰণে লাভান্বিত নহয়, অসমৰ মানুহে এই যাত্ৰাৰ লগত কেনেদৰেও কেতিয়াও ইয়াক বিশ্বাসত নলয়। আৰু আচল কথাটো হ'ল যে তেওঁলোকে এই যাত্ৰাৰ জৰিয়তে আচলতে এইটো এটা পলিটিকেল মানে কি কয় টুৰিজিম ক'ব গ'লে এটা ৰাজনৈতিক পৰ্যটনৰ এটা তেওঁলোকে ব্যৱস্থা কৰিছে। ৰাহুল গান্ধী উত্তৰ পূৰ্বাঞ্চলত বিষয়ে কি জানে, ৰাহুল গান্ধীয়ে উত্তৰ পূৰ্বাঞ্চল সন্দৰ্ভত তেওঁৰ ধাৰণা আছে নেকি? আজি যদি তেওঁক সোধা যায় ওদালগুৰি জিলাখনৰ জনসংখ্যা কিমান, ওদালগুৰি জিলাখনত কোন জাতি জনগোষ্ঠীৰ মানুহৰ বাহুল্যতা আছে বা বসতি প্ৰধান অঞ্চল, ৰাহুল গান্ধীৰ হাতত কেনেকুৱা কোনো তথ্য নাথাকিব। কিন্তু ৰাহুল গান্ধীয়ে কেৱল ওদালগুৰি জিলা নহয়, অসমৰ সন্দৰ্ভতো তেওঁৰ ধাৰণা স্পষ্ট নহয়, কাৰণ তেওঁলোকে সদায় অসমখনক তেওঁলোকে কেৱল শোষণৰ আৰু কেৱল তেওঁলোকৰ জৰিয়তে শাসনৰ এটা অঞ্চল হিচাপে তেওঁলোকে মানে সেই দৃষ্টিৰেহে তেওঁলোকে চায়। জনতাৰ কল্যাণৰ কাৰণে, উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া মানুহৰ অস্তিত্বৰ কাৰণে তেওঁলোকে কোনো দিন এটা পদক্ষেপো তেওঁলোকে গ্ৰহণ কৰা নাই। গতিকে এয়া ন্যায় যাত্ৰা নহয়, এয়া অন্যায়, অবিচাৰ, শোষণ, বঞ্চনা। আৰু অসম উত্তৰ পূৰ্বাঞ্চলক 55 বছৰে কংগ্ৰেছে যিদৰে লুটিপুটি খালে, এই লুটিপুটি খোৱাৰ এক মানে আমি যাত্ৰা বুলি ক'ম। গতিকে আকৌ লুটিপুটি খোৱাৰ তেওঁলোকৰ ষড়যন্ত্ৰৰ এটা অংশ বুলি আমি অভিহিত কৰোঁ।